স্বাগতম জানাইছোঁ মোৰ চেনেলটোলৈ। আজি মই অমিতা খাৰৰ ৰেচিপি এটা লৈ আহিছোঁ। তাতে মই অমিতা এটা সৰু মই কাটি টুকুৰা টুকুৰ কৰি লৈছোঁ। একাপ মই কলৰ খাৰ লৈছোঁ, ভীমকলৰ বাকলি পুৰি পেলাই। জলকীয়া দুটা লৈছোঁ, তেজপাত এখিলা, আদা এটুকুৰা, নহৰু ফুট কেইফুটামান, নিমখ আৰু সৰু পিঁয়াজ এটা। এইখিনিয়ে সামগ্ৰী। মই হালধি ব্যৱহাৰ নকৰোঁ, খাৰত হালধি নিদিয়ে। কিছুমানে দিবও পাৰে হালধি ইচ্ছা কৰিলে। এই মই পেন এখন পাতি দিছোঁ গেছত। পেন গৰম হ'লত মই তেল দি দিছোঁ, দুচামুচ তেল দিছোঁ মই। এতিয়া নহৰু ঢালি দিছোঁ। নহৰুখিনি অকণ ৰঙচুৱা হোৱালৈকে মই ভাজি ল'ম। ৰঙচুৱা হ'লে খাবলৈ অকণ ভাল হয়, কেঁচা গোন্ধ ভাৱটো যায়। ৰঙচুৱা হৈ গৈছে, এতিয়া মই পিঁয়াজ দি দিম। পিঁয়াজ কমকৈ লৈছোঁ, নহৰুটো অকণমান বেছিকৈ ব্যৱহাৰ হয়। আদা দি দিছোঁ, আদা এচামুচ দিছোঁ মই। এইখিনি ভাল ধৰণে ভাজি লওঁ মই। এতিয়া অমিতাখিনি দি দিছোঁ, সৰু সৰু টুকুৰা কৰি লৈছোঁ মই। আপোনালোকে ইচ্ছা কৰিলে ডাঙৰো কৰিব পাৰে, একো নাই। এয়া মই ভাজি লৈছোঁ। সোৱাদ অনুসৰি নিমখ দি দিছোঁ। মই নিমখটো অকণ বেছিকৈ দিছোঁ কাৰণ মই পাতলকৈ বনাম অকণমান, পাছত পানী ব্যৱহাৰ কৰিম। এতিয়া মই খাৰখিনি দি দিম। এইখিনি খাৰ কলৰ, ভীমকলৰ বাকলি পুৰি লোৱা খাৰ। এতিয়া মই লৰাই মেলি ভাল ধৰণে ঢাকি দিম 10 মিনিটমানৰ কাৰণে। এতিয়া সিজিয়ে গৈছে অলপ, এয়া খাৰখিনি শুকাই গৈছে অলপমান। এতিয়া পানী দি দিছোঁ জোখ অনুসৰি। এইখিনি পানীতেই ভাল ধৰণে সিজি যাব। আকৌ ঢাকি দিছোঁ মই। এয়া প্ৰায় সিজিয়ে গৈছে, খাৰ দিয়াৰ কাৰণে সোনকালে সিজে। এইখিনি চাওকচোন কিমান ধুনীয়াকৈ সিজি গ'ল, মোৰ নমাব পৰা হৈ গ'ল। এয়া খাবলৈ বৰ ভাল লাগে, আপোনালোকে খাই চাবচোন। এয়া মোৰ হৈ গৈছে। ভাল লাগিলে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, কমেণ্ট কৰিব কেনেকুৱা লাগিলে। আজিলৈ আহোঁ।